মোৰ ঘৰ গোপাল বজাৰ, দৰাৰ ঘৰ গোপাল বজাৰ প্ৰেমদা হোটেলৰ ওচৰত। আৰু আমাৰ মাৰ্চৰ 9 তাৰিখে বিয়া আছিল, তেখেতৰ লগত আমাৰ বিয়া ঠিক হৈছিল। বিয়া ধুনীয়াকে চলি গল দিনত। ৰাতি আমাৰ দৰাৰ আচলতে 3 বছৰ আগত আমাৰ হেৰি দৰাৰ হেৰি হৈছিলে, পষ্ট কভিড হৈছিলে। তাৰ মাজে মাজে গা বেয়া লাগি থাকে, হা গা বেয়া লাগি। সেইদিনা বিয়াৰ দিনাও সি মানে ৰাতি দৰা ঘৰত যাই পায় নামি দৰাৰ ঘৰত, তাতে প্ৰশ্ন কৰে নহয়, প্ৰশ্ন চশ্ন ঠিকে কৰিলে, এইবিলাক উত্তৰ ভালকে দিলে। কলগুৰিৰ পৰা দৰাক ধুনীয়াকে লৈ গল, দৰা খোজকাঢ়ি গৈছে, সিহঁতে দাঙিও নিয়া নাই দৰা, হা এনাই দৰাটো দাঙি নিয়ে, খোজকাঢ়ি গৈছে। তাৰে পাছত যাই হোমৰগুৰিত বহাইছে। বহাৰ পিছত আপোনাৰ দৰাৰ গা বেয়া লগা বুলি কৈ আছে মোক, মই কৈছে মইনা মোৰ গাটো বেয়া লাগছি, হেৰি মোৰ বহুত বেয়া লাগছি। তাৰপিছত তাৰে আগৰ মানে কইনা উলিয়াই অনাৰ কৰ্মখিনি কিন্তু গোটেই হৈ গৈছে দেই। তাৰে পাছত মোক বামুণে কৈছে কি আপুনি কইনাটো উলিয়াই আনক সেনেকৈ কৈছে। মই কইনা আনিব গৈছোঁ, যোৱাৰ পাছত দৰাৰ সখীয়েক আছে লগত, দৰাৰ বন্ধু আছে, সিহঁতক বোলে সি কৈছে মোৰ গাটো বহুত বেয়া লাগছি, মোক অলপ শুব দি। তাৰমানে যেতিয়া শুব বুলি কৈছে সিহঁতে বিচনাকো নিব দিয়া নাই, হা সিহঁতৰ যদি দৰাটোৰ লগত বিয়া দিব ইচ্ছাই আছিল, দৰাটোৰ গা বেয়া, সিহঁতে বিচনাত নি ৰুমত শুৱাই দিব লাগিছিল দৰাটোক। যেতিয়া দৰাৰ বহুত বেয়া লাগিছে, দৰাক তাতে শুৱাই দিছে লগ বন্ধুৱে হোমৰগুৰিতে। সিহঁতে কি কৰিছে মানে, ধৰ হয়তো কইনাৰ কোনোবা ভালপোৱা আছে, সেইকাৰণে সেইটো ষড়যন্ত্ৰ কৰি দৰাই মদ খোৱা বুলি ভিডিঅ'বিলাক বনাইছে, বনাই নিউজ চেনেল মাতি নিউজত দিছে। তাৰে পাছত সেইদিনা ৰাতি আমাৰ এটা কথা হৈছে যে ৰবিবাৰে মানে লেখা আমাৰ মানে তাতে জজবস্তি কৰি চহী লৈছে, উকা কাগজত চহী লৈ কিবা কি লিখিছে নাজানো। তাৰে পাছত লিখি ৰবিবাৰে আমাক মানে মাতিছিল। আমি কিন্তু আইনতো যোৱা নাই, আমি নিউজ চেনেলতো যোৱা নাই, একো কৰা নাই, আমি ৰবিবাৰৰ কাৰণে ৰখিয়ে আছো। তাৰে পাছত সিহঁতে ৰবিবাৰক লৈ ধৈৰ্যই নধৰিলে, সিহঁতে নিউজত উঠালে, আইনত গৈছে, গোটেই কৰিছে। আমি কিন্তু একো কৰা নাই দেই, আমাৰ ঘৰত নিউজ চেনেল আপোনালোকে নিজেহে আহি আছে, আমি ক'তো নিউজ চেনেলতো খবৰ দিয়া নাই, আইনতো যোৱা নাই। হয়, আমাক মাৰধৰ কৰিছে, দৰাক কইনাৰ দেউতাকে দুচৰ মাৰিছে, মোক মাৰিছে দৰাৰ ভায়েকে, তাৰে পাছত আপোনাৰ মোৰ মামাৰ ল'ৰাটোক মাৰিছে, মোৰ মামাৰ ছোৱালীক মাৰিছে, কাপোৰ চিৰিছে, সোণা চেইন ছিঙিছে, এইবিলাক উৎপাত কৰিছে। দিছো আমি, হয় দিছো। দৰা এতিয়া নাই, বজাৰত গৈছে।